নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে ৰাতিপুৱাৰ কিবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত আছে এটা গুৰুত্বপূৰ্ণ খবৰ এবাৰ ৰকিবুল হুছেইনে হিমন্ত বিশ্ব সভাক উদ্দেশ্য কৰি কিবাটাও ডাঙৰ মন্তব্য কৰিছে ৰকিবুল হুছেইনে কৈছে কংগ্ৰেছৰ বিয়া দিন অহাৰ উমান পাই আগতীয়াকৈ হিমন্ত বিশ্ব শৰ্মাই সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ ভৰিত ধৰি বিজেপিলৈ গৈছিল হিমন্ত বিশ্ব শৰ্মা এজন বতৰ বিজ্ঞানী এইবুলি মন্তব্য কৰিছে ৰকিবুল হুছেইনে আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে এইবাৰ ইয়াৰ প্ৰধান বদৌদ্দিন আজমলে এক ডাঙৰ মহানুভৱতা দেখুৱাইছে পশ্চিম গোৱালপাৰা মহাবিদ্যালয়লৈ এক কোটি টকা দান কৰিছে এআইইউডিএফ প্ৰধান বদৌদ্দিন আজমলে এআইইউডিএফ প্ৰধান বদৌদ্দিন আজমলে আল্লাহৰ নাম লৈ এক কোটি টকা দান কৰিছে পশ্চিম গোৱালপাৰা মহাবিদ্যালয়লৈ মহাবিদ্যালয়খনৰ বিজ্ঞান ভৱনৰ নামত দান কৰিছে আজমলে এক কোটি টকা পুনৰ সাংসদ হলে আৰু এক কোটি টকা দিম বুলি প্ৰতিশ্ৰুতি দিছে বদৌদ্দিন আজমলে মহাবিদ্যালয়খনৰ 43তম প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি বদৌদ্দিন আজমলে এক কোটি টকা দিছে আৰু পুনৰবাৰ সাংসদ হলে আৰু এক কোটি টকা দিয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে এবাৰ ৰাজ্য চৰকাৰক কঠোৰ সমালোচনা কৰিছে তৃণমূল কংগ্ৰেছে তৃণমূল কংগ্ৰেছে কৈছে বিনিয়োগৰ ক্ষেত্ৰত এক দুখ লগা অৱস্থা হৈছে অসমত ভোট বেংকৰ নিচাত হিতাধিকাৰীৰ অভিলেখ গঢ়াত ব্যস্ত চৰকাৰৰ আগ্ৰহ নাই ৰাজ্যৰ অৰ্থনীতিৰ উন্নয়নত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শাসনকালত অসমৰ অৱস্থা চূড়ান্ত শোচনীয় হৈ পৰিছে ৰিজাৰ্ভ বেংকৰ শেহতীয়া তথ্যত বিনিয়োগৰ ক্ষেত্ৰত দেশৰ ভিতৰত অসম অন্তিম স্থানত উপনীত হোৱা বুলি প্ৰকাশ পোৱাৰ পিছতেই এই গুৰুতৰ অভিযোগ কৰিছে অসম তৃণমূল কংগ্ৰেছে এক সংবাদমেল যোগে অসম তৃণমূল কংগ্ৰেছৰ মিডিয়া বিভাগৰ অধ্যক্ষ দিলীপ কুমাৰ শৰ্মাই অসম চৰকাৰক তীব্ৰ ভাষাৰে সমালোচনা কৰিছে তৃণমূল কংগ্ৰেছৰ নেতাগৰাকীৰ মতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শাসনত অসম দিনক দিনে বেয়াৰ ফালে গতি কৰিছে তেওঁ কয় দেশৰ শীৰ্ষ পাঁচ ৰাজ্যৰ এখন কৰিম বুলি আস্ফালন কৰি ফুৰা ৰাজ্যত বিকাশৰ গংগা বৈছে বুলি বক্তৃতাৰ ফুল জাৰি মাৰি ফুৰা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শাসনকালত অসম দিনক দিনে বেয়াৰ ফালেহে গতি কৰিছে শেহতীয়াকৈ ৰিজাৰ্ভ বেংকে প্ৰকাশ কৰা তথ্য অনুসৰি বিনিয়োগৰ ক্ষেত্ৰত অসম দেশৰ ভিতৰতে অন্তিম স্থানত আনহাতে বিজেপি চৰকাৰে বিৰাট ডাক ঢোল বজাই 2018 চনত এডভান্টেজ আসাম অনুষ্ঠিত কৰিছিল এইবুলি তেওঁ লগতে উল্লেখ কৰিছে এডভান্টেজ আসামৰ পৰাও অসমে একো সুফল নাপালে বুলি দাবী কৰি দিলীপ কুমাৰ শৰ্মাই লগতে প্ৰত্যক্ষ বিদেশী বিনিয়োগৰ ক্ষেত্ৰত ৰিজাৰ্ভ বেংকৰ তথ্য অনুসৰি অসমৰ স্থান একেবাৰে শেষত বুলি দোহাৰিছে বিনিয়োগ বৃদ্ধিৰ বাবে কৰিবলগীয়া কামৰ পৰিৱৰ্তে বিহুৰ গিনিজ ৰেকৰ্ড স্থাপন আদি কামতহে সময় খৰচ কৰাটোক অগ্ৰাধিকাৰ দিয়াৰ বাবেই ৰাজ্যখনে সকলোৰে দৃষ্টিত হাঁহিয়াতৰ পাত্ৰহে হ'ব লগা হৈছে বুলি শৰ্মাই বিজেপি চৰকাৰক কটাক্ষ কৰিছে যদি বিনিয়োগ নহয় উদ্যোগ স্থাপন নহয় তেন্তে সংস্থাপনৰ সুযোগ সৃষ্টি কেনেকৈ হ'ব আৰু সংস্থাপন নহ'লে মানুহৰ হাতলৈ ধন ক'ৰ পৰা আহিব বুলিও মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক উদ্দেশ্যি প্ৰশ্ন উত্থাপন কৰে তৃণমূলৰ কংগ্ৰেছ নেতাগৰাকীয়ে তেওঁ লগতে কয় 2022-23 বিত্তীয় বৰ্ষত বেংকসমূহে সমগ্ৰ দেশত 547টা প্ৰকল্পৰ বাবে 2,66,547 কোটি টকাৰ অনুমোদন দিছে ইয়াৰ ভিতৰত অসমত বিনিয়োগ হৈছে মাত্ৰ 1,865.83 কোটি টকা ইফালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ স্বাধীনতা দিৱসৰ ভাষণক কটাক্ষ কৰি তেওঁ লগতে কয় যে ভাষণত অসম ভাৰতৰ শিলৰ মুকুট হৈ উজ্বলিব অসমক এদিন বিশ্বই স্বীকৃতি দিব আদি কথাৰ ফুলজাৰি মাৰি
সাময়িকভাৱে সফল যেন দেখুৱাবলৈ যত্ন কৰিলেও নিৰ্দিষ্ট সময়ত ব্যৰ্থতাৰ ছবিখন এইদৰে উলুৱাত আপুনি বাধা দিব নোৱাৰিব বুলি তৃণমূল কংগ্ৰেছৰ নেতাগৰাকীয়ে লগতে কয়। অসম চৰকাৰে আজি 1,37,000 টকাৰ ঋণ লৈছে বুলি উল্লেখ কৰি তেওঁ লগতে কোনো উৎপাদনমুখী কামত এই ধন খৰচ কৰাৰ সলনি ভোট বেংক সৃষ্টিৰ লক্ষ্যৰে অৰুণোদয় হিতাধিকাৰীক ধন দিয়াতহে খৰচ কৰিছে বুলি চৰকাৰক সমালোচনা কৰিছে। পৰৱৰ্তী খবৰ হৈছে এবাৰ অখিল গগৈ এটা ডাঙৰ মন্তব্য কৰিছে। বিজেপিয়ে দলৰ মাজত আহোম সম্প্ৰদায়ৰ নেতৃত্বক লক্ষ্য কৰি লৈছে। বিজেপি দল বৰ্তমান অসমত এটা চৰম বৰ্ণবাদী দললৈ ৰূপান্তৰ হৈছে। এই মন্তব্য কৰিছে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে। অসমত বিজেপি দলটোৱে দলৰ মাজত আহোম সম্প্ৰদায়ৰ বিজেপি নেতৃত্বক লক্ষ্য কৰি লৈছে, যাৰ ফলস্বৰূপে এই লক্ষ্যৰ বলি হৈছে প্ৰাক্তন সাংসদ তথা বিজেপি নেতা ৰাজেন গোহাঁই, লক্ষ্য কোঁৱৰ, প্ৰদীপ হাজৰিকা আদিকে ধৰি বহু আহোম নেতা। এই অভিযোগ ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ। সোমবাৰে কাজিৰঙাতে সংবাদমেল সম্বোধন কৰি ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে কয়, প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কথাই প্ৰতি ধৰ্মৰ বিষয়ে টানি মন্তব্য কৰা বিষয়টোৱে বিজেপিকহে লাভান্বিত কৰিব, গতিকে অসমৰ বিৰোধীসকলে সজাগ সচেতন হৈ মন্তব্য কৰাটো প্ৰয়োজন বুলিও মন্তব্য কৰে। অসমৰ বিজেপি নেতৃত্বাধীন চৰকাৰখনক লুটেৰা চৰকাৰ বুলি মন্তব্য কৰি অখিল গগৈয়ে কয় যে অসমৰ 19খন জিলাৰ 47টা অঞ্চলক গাঁৱৰ পৰা নগৰ কৰাৰ প্ৰস্তাৱক সমালোচনা কৰিছে। অতুল বৰাক এজন ব্যৰ্থ মন্ত্ৰী বুলি অভিহিত কৰি অখিল গগৈয়ে কয় যে এইজন মন্ত্ৰীৰ দিনত যদি ধানৰ বীজত পৰা সৰিয়হ ওলায় তেন্তে বীজ যোগানৰ নামত মাটিমাহৰ কেলেংকাৰী হোৱাটো স্বাভাৱিক। ৰাজ্যত NEPৰ জৰিয়তে শিক্ষা ব্যৱস্থাৰ উন্নয়ন কৰাৰ বিপৰীতে শিক্ষক সমাজক ড্ৰেছ কোডৰ নিয়মেৰে মানসিক হাৰাশাস্তি কৰাই বন্ধ কৰিবলৈ দাবী জনাই অখিল গগৈয়ে লগতে কয় যে মুখ্যমন্ত্ৰীয়ে নিজ পত্নী আৰু সন্তানক ড্ৰেছ কোড দিয়ক। পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যত বন্ধ হ'ব বহু বিবাহ। বহু বিবাহ ৰোধ কৰাৰ বাবে অসম চৰকাৰে গঠন কৰিছে এক্সপাৰ্ট কমিটি। এই এক্সপাৰ্ট কমিটিয়ে বহু বিবাহ নিষিদ্ধকৰণক লৈ যুগুত কৰিব প্ৰতিবেদন। 30 আগষ্টৰ ভিতৰত দল সংগঠনে বহু বিবাহ নিষিদ্ধকৰণৰ ওপৰত মতামত আগবঢ়াব লাগিব। এক্সপাৰ্ট কমিটিয়ে সম্পূৰ্ণ প্ৰতিবেদন দাখিল কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। এক্সপাৰ্ট কমিটিৰ তৰফৰ পৰা প্ৰেৰণ কৰা কেইবাটাও মতামত। ইছলাম ধৰ্মটো এগৰাকীতকৈও অধিক পত্নী থকাটো বাধ্যতামূলক নহয়। ইমেইল যোগেও দল সংগঠনে প্ৰেৰণ কৰিব মতামত। পৰৱৰ্তী খবৰটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন অসম চৰকাৰখন আচলতে এখন নিষ্ঠুৰ আৰু সাধাৰণ জনগণৰ স্বাৰ্থ পৰিপন্থী চৰকাৰ হিচাপে পৰিগণিত হৈছে। এই অভিযোগ উত্থাপন কৰিছে ভাৰতীয় কমিউনিষ্ট পাৰ্টি চমুকৈ CPI-এ। CPI দাবী বৰ্তমান ৰাজ্যত সাধাৰণ জনতাৰ ওপৰত মাধমাৰ খুদোৱা, বয় বস্তুৰ অতিপাত চৰা দাম নিয়ন্ত্ৰণ নকৰি চৰকাৰে বণিক গোষ্ঠীৰ সৈতে মিতিৰালি কৰিছে আৰু জনতাক লুটিবলৈ চৰকাৰখনে সুবিধা কৰি দিছে।